আগন্তুক 16 মাৰ্চৰ পৰা 5 দিন অসমত হ'ব প্ৰবল ধুমুহা বৰষুণ। 16 আৰু 17 মাৰ্চত ৰাজ্যৰ ঠাই বিশেষে তীব্ৰ বতাহৰ লগতে বিজুলী ঢেৰেকনিৰে ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা। পশ্চিম বংগোপসাগৰত হোৱা নিম্নচাপৰ ফলতেই হ'ব প্ৰবল বৰষুণ। অহা 16 মাৰ্চৰ পৰা 5 দিন অসমৰ লগতে উত্তৰ পূবৰ 5খন ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত। ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ পূৰ্ব অনুমান অনুসৰি অহা 16 মাৰ্চৰ নিশাৰ পৰা পশ্চিম বংগোপসাগৰত হোৱা নিম্নচাপৰ ফলতেই হ'ব প্ৰবল বৰষুণ, যাৰ ফলত অৰুণাচল প্ৰদেশ, অসম আৰু নাগালেণ্ডকে ধৰি উত্তৰ পূবৰ 5খন ৰাজ্যত ধাৰাষাৰ বৰষুণৰ লগতে বতাহ ধুমুহা হোৱাৰ সম্ভাৱনা আছে। 16 আৰু 17 মাৰ্চত ৰাজ্যৰ ঠাই বিশেষে তীব্ৰ বতাহৰ লগতে বিজুলী ঢেৰেকনিৰে ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। অহা 16 মাৰ্চৰ পৰা 5 দিন অসমৰ লগতে উত্তৰ পূবৰ 5খন ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত। ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ পূৰ্ব অনুমান অনুসৰি অহা 16 মাৰ্চৰ নিশাৰ পৰা পশ্চিম বংগোপসাগৰত হোৱা নিম্নচাপৰ ফলতেই হ'ব প্ৰবল বৰষুণ, যাৰ ফলত অৰুণাচল প্ৰদেশ, অসম আৰু নাগালেণ্ডকে ধৰি উত্তৰ পূবৰ 5খন ৰাজ্যত ধাৰাষাৰ বৰষুণৰ লগতে বতাহ ধুমুহা হোৱাৰ সম্ভাৱনা আছে। 16 আৰু 17 মাৰ্চত ৰাজ্যৰ ঠাই বিশেষে তীব্ৰ বতাহৰ লগতে বিজুলী ঢেৰেকনিৰে ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে।